নমস্কাৰ বন্ধুসকল, যোগ বিগলৈ আপোনালোকক সকলোকে স্বাগতম জনালোঁ। আগৰ ভিডিঅ'ত আমি দ্বিঘাত সমীকৰণৰ বিষয়ে আমি আলোচনা কৰিলোঁ, তাৰ কিছুমান উদাহৰণো আমি আলোচনা কৰিছিলোঁ। আমি এই ভিডিঅ'টোতো আৰু কেইটামান উদাহৰণ আলোচনা কৰিবলৈ ওলাইছোঁ। কিতাপত তোমালোকৰ অধ্যায় নম্বৰ 4 থকাৰ দৰে উদাহৰণ মানৰ আমি এটা উদাহৰণ কালি কৰিলোঁ, আকৌ আজি এটা কৰিবলৈ ওলাইছোঁ। কুৱেশ্যনটো হ'ল, এটা কুটিশিল্প এদিনত এটা নিৰ্দিষ্ট সংখ্যক পুতলা তৈয়াৰ কৰে। দেখা গ'ল যে প্ৰতিটো পুতলা উৎপাদনৰ খৰচ 55 বিয়োগ কৰি এদিনত উৎপাদিত পুতলাৰ সংখ্যাটো পায়। মানে চ' এটা বিশেষ দিনত সমুদায় উৎপাদনৰ খৰচ আছিল 750। আমি নিৰ্ণয় কৰিব লাগে সিদিনাখন উৎপাদন হোৱা পুতলাৰ সংখ্যা কিমান আছিল। ত' আমি প্ৰথমতে ধৰি ল'ম, সেই নিৰ্দিষ্ট দিনটোত উৎপাদিত কৰা পুতলাৰ সংখ্যাটো ধৰি ল'ম। তাৰপিছত প্ৰতিটো পুতলাৰ খৰচ উলিয়াব লাগিব, তেনেকৈতো আমি কুৱেশ্যনটো কৰিব লাগিব। তো আমি কুৱেশ্যনটো আৰম্ভ কৰোঁ। সমাধান আমি প্ৰথম ধৰি ল'ম, ধৰা হ'ল সেই নিৰ্দিষ্ট দিনটোত উৎপাদন কৰা পুতলাৰ সংখ্যা সমান এক্স। প্ৰশ্নত দিয়া হৈছে যে প্ৰতিটো পুতলাৰ উৎপাদনৰ খৰচ 55 বিয়োগ কৰিলে আমি এদিনত উৎপাদিত পুতলাৰ সংখ্যা পাম। তো প্ৰতিটো পুতলা খৰচটো আমি লিখিব পাৰিম। গতিকে প্ৰতিটো পুতলাৰ খৰচ হ'ব 55 মাইনাছ এক্স। আমি কেনেকৈ পালোঁ? কুৱেশ্যনত দিয়া হৈছে যে প্ৰতিটো পুতলাৰ উৎপাদনৰ খৰচ 55 বিয়োগ কৰি এদিনৰ উৎপাদিত পুতলাৰ সংখ্যাৰ লগত সমান হয়। তো প্ৰতিটো পুতলাক আমি উৎপাদন কৰা পুতলাৰ সংখ্যা এক্স ধৰিলোঁ, গতিকে প্ৰতিটো পুতলাৰ খৰচ আমি পাম 55 মাইনাছ এক্স। গতিকে সেই দিনটোত, সেই নিৰ্দিষ্ট দিনটোত উৎপাদিত উৎপাদনৰ মুঠ খৰচটো কিমান পাম? গতিকে সেই দিনটোত উৎপাদনৰ মুঠ খৰচ কিমান হ'ব? আমি যিমানখিনি পুতলাৰ সংখ্যা আছিলে তাৰ লগত পুতলাৰ খৰচটো পূৰণ কৰি দিলে আমি সেই উৎপাদনৰ খৰচটো পাম। চ' এক্স যোগ এক্সটো হ'ল পুতলাৰ সংখ্যা, আমাক আনিছিলে এক্স। তাৰপিছত পুতলাৰ খৰচ হ'ব 55 মাইনাছ এক্স। ত' আমি সেইটো পূৰণ কৰিব লাগিব। এইখিনিলৈকে ঠিকে আছে? এতিয়া প্ৰশ্নত দিছে যে এটা বিশেষ দিনত সমুদায় উৎপাদনৰ খৰচ আছিল 750। তো আমাৰ সেই দিনটোত উৎপাদনৰ মুঠ খৰচটো আমি কিমান পাইছোঁ? 55 মাইনাছ এক্স। তো প্ৰশ্নমতে আমাৰ কিমান হ'ব? প্ৰশ্নমতে আমাক দিয়া আছে কি, এটা বিশেষ দিনত সমুদায় উৎপাদনৰ খৰচ আছিল। আমাৰ খৰচটোতো পাই থৈছোঁ, ইমান আমাৰ খৰচটো দি থোৱা আছে 55 মাইনাছ এক্স। আমাৰ খৰচ এইটো দিয়া আছে 750। আপোনালোকে কোৱেশ্যন চাব পাৰিবা, বা তাত দিয়া আছে। তো এক্সটো ইয়াৰ লগত পূৰণ কৰিলে কিমান হ'ব? 55 এক্স মাইনাছ এক্স স্কুৱাৰ, আৰু এইটো 750 একেই থাকিলে। তো আমি এইটো এক্সটো আগত মাইনাছ আছে, তো ইফালে লৈ যাম প্লাছ হৈ যাব, আৰু এইটো ইফালে লৈ যাম, ইফালে লৈ যাম, ইয়াত জিৰ' হৈ গ'ল। এক্স স্কুৱাৰটো ইফালে লৈ আহিলোঁ, মাইনাছ আছে এইফালে আহিলে প্লাছ হ'ল, ইয়াৰ আগত প্লাছ আছে এইফালে লৈ গ'লোঁ, মাইনাছ 55 এক্স প্লাছ 750 হ'ল। তো আমি এইটো ভালকৈ লিখিব পাৰিম এনেকৈ, এক্স স্কুৱাৰ মাইনাছ 55 এক্স প্লাছ 750 ইকুৱেল টু 0। তো এইটো আমাক উলিয়াবলৈ দিছিলে, সেইদিন আমি নিৰ্ণয় কৰিব লাগে যে সেইদিনাখনৰ উৎপাদন হোৱা পুতলাৰ সংখ্যা কিমান। তো এইটো এই দ্বিঘাত সমীকৰণটো আমাক উলিয়াব দিছে।
তো আমি উলিয়াবলৈ দিয়া দীঘাৰ সমীকৰণটো হ'ল এইটো। এতিয়া আমি উদাহৰণ দুই নম্বৰলৈ আগবাঢ়ি যাওঁ। উদাহৰণৰ এক নম্বৰ কুৱেশ্যনটো আমাৰ ইয়াত কুৱেশ্যনত দিয়া হৈছে যে তলৰবোৰ দীঘাৰ সমীকৰণ হয়নে নহয় আমি পৰীক্ষা কৰিব লাগে। তো কুৱেশ্যন নম্বৰ ওৱান আমাক দিয়া আছে এক্স মাইনাছ টু হোল স্কুৱাৰ প্লাছ ওৱান ইকুৱেল টু টুৱাইচ এক্স মাইনাছ থ্ৰী। তো আমি ইয়াত চাম, তো এ মাইনাছ বি হোল স্কুৱাৰ ফৰ্মুলা আমি ভাবিব লাগিব। এ মাইনাছ বি হোল স্কুৱাৰ ফৰ্মুলা আমি জানো এ স্কুৱাৰ মাইনাছ টুৱাইচ এ বি প্লাছ বি স্কুৱাৰ প্লাছ ওৱান আছে টুৱাইচ এক্স মাইনাছ থ্ৰী। এইখিনিলৈকে আমি গম পালোঁ এইটো ফৰ্মুলা আহিছে, ফৰ্মুলা আহিছে এ মাইনাছ বি হোল স্কুৱাৰ এ স্কুৱাৰ মাইনাছ টু এ বি প্লাছ বি স্কুৱাৰ প্লাছ ওৱান ওৱান ইকুৱেল টু টুৱাইচ এক্স মাইনাছ থ্ৰী। এইখিনিলৈকে হ'ল এক্স স্কুৱাৰ মাইনাছ ফ'ৰ এক্স প্লাছ টু স্কুৱাৰ মানে ফ'ৰ প্লাছ ওৱান ইকুৱেল টু টুৱাইচ এক্স মাইনাছ থ্ৰী। তো আমি এইখিনিলৈকে পালোঁ এক্স স্কুৱাৰ মাইনাছ ফ'ৰ এক্স চাৰি একে পাঁচ, ইয়াৰ আগত প্লাছ আছে তো বাওঁফালে আনিবলৈ হ'লে ইয়াৰ আগত মাইনাছ টুৱাইচ এক্স, তো ইয়াৰ আগত মাইনাছ আছে এফালে লৈ আহিলে আমি প্লাছ থ্ৰী ইকুৱেল টু জিৰ' পালোঁ। তো আমি কি লিখিব পাৰিম এক্স স্কুৱাৰ মাইনাছে মাইনাছে প্লাছ ডাঙৰটো আগত মাইনাছ আছে, আমি এক্সটো আমি একেলগ কৰিবলৈ হ'লে এইটো আমি যোগ বা বিয়োগ কৰিব লাগিব, ইয়াত যোগ কৰিব লাগিব কাৰণ মাইনাছে মাইনাছে প্লাছ আছে ডাঙৰ সংখ্যাৰ আগত, ডাঙৰ আগত মাইনাছ আছে চ' ইয়াত মাইনাছ আহিলে ছিক্স এক্স প্লাছ পাঁচে তিনিয়ে আঠ ইকুৱেল টু জিৰ'। তো আমি এইটো দীঘাৰ সমীকৰণ পালোঁগৈ, এইটো আমাক উলিয়াবলৈ দিছিলে। তো এক দুই নম্বৰ এক নম্বৰ দুই নম্বৰ কুৱেশ্যনৰ এক নম্বৰটো এইটোৱে। তো বন্ধুসকল আমি ছেকেণ্ড কুৱেশ্যনলৈ আহিছোঁ এতিয়া। ছেকেণ্ড কুৱেশ্যনটো এইটো দিয়া আছে এক্স ইনটু হোল ব্ৰেকেট দিয়া আছে এক্স প্লাছ ওৱান প্লাছ এইট ইকুৱেল টু এক্স প্লাছ টু ইনটু এক্স মাইনাছ টু। তো আমি ইয়াত সমাধান কৰিম এক্সটো ইয়াৰ লগত পইণ্ট কৰিলে এক্স স্কুৱাৰ প্লাছ এক্স এইট লগত পইণ্ট কৰিলে এক্স প্লাছ এইটটো একে থাকিলে। আৰু এইটো আমি ফৰ্মুলা জানো যে এ প্লাছ বি ইনটু এ মাইনাছ বি ফৰ্মুলা হৈ আছে, চ' এ প্লাছ বি ইনটু এ মাইনাছ বি ফৰ্মুলাটো আমি জানো যে এ স্কুৱাৰ মাইনাছ বি স্কুৱাৰ, যিহেতু আমি এনেকৈ লিখিব পাৰোঁ এ প্লাছ বি ইনটু এ মাইনাছ বি ইকুৱেল টু এ স্কুৱাৰ মাইনাছ বি স্কুৱাৰ। ত' এক্স প্লাছ টু ইনটু এক্স মাইনাছ টু আমি ভেলুটো কিমান পালোঁগৈ এক্স স্কুৱাৰ মাইনাছ টু স্কুৱাৰ, কাৰণ এ প্লাছ বি ইনটু এ মাইনাছ বি ফৰ্মত আছে। চ' আমি এইটো ফৰ্মুলা ব্যৱহাৰ কৰি ইয়াৰ এইটো ভেলুটো উলিয়াইছোঁ। চ' আমি কি কৰিব লাগিব এক্স স্কুৱাৰ প্লাছ এক্স প্লাছ এইট, আৰু এইখিনি এফালে লৈ যাম, ইয়াৰ প্লাছ এফালে লৈ আহিলে মাইনাছ এক্স স্কুৱাৰ, তাৰপিছত এইটো ইয়াৰ মাইনাছ আছে এফালে লৈ আহিলে প্লাছ টু স্কুৱাৰ ইকুৱেল টু জিৰ'। তো আমাৰ এইটোতো গুচি যাব এক্স স্কুৱাৰ মাইনাছ এক্স স্কুৱাৰ জিৰ' আৰু এক্স প্লাছ এইট প্লাছ দুই টু টু স্কুৱাৰ মানে ফ'ৰ ইকুৱেল টু জিৰ' হয়নে। তো এক্স ইজ এক্স প্লাছ টুৱেল্ভ ইকুৱেল টু জিৰ' আমি পালোঁগৈ কি এক্স প্লাছ টুৱেল্ভ ইকুৱেল টু জিৰ' এইটো এতিয়া তোমালোকে চোৱা দীঘাত সমীকৰণ হয়নে নহয়। তো দীঘাত সমীকৰণ হ'বলৈ হ'লে আমি ইয়াতো যিটো থাকিব লাগিব দীঘাত বহুপদ হ'ব লাগিব, কিন্তু এইটো দীঘাত বহুপদ হয় জানো, দীঘাত বহুপদ হ'লে এক্স স্কুৱাৰ প্লাছ বি এক্স প্লাছ চি এইটো হ'ল দীঘাত বহুপদ, কিন্তু আমাৰ ইয়াত এক্সৰ পাৱাৰটো ওৱান আছে, কিন্তু দীঘাত সমীকৰণ হ'বলৈ হ'লে এক্সৰ পাৱাৰটো আমাৰ টু হ'ব লাগিব হয়নে। তো এইটো আমাৰ দীঘাত সমীকৰণ নহয়। এতেকে দীঘাত সমীকৰণ নহয়। তো এতিয়া আমি তিনি নম্বৰ কুৱেশ্যনলৈ আহিলোঁ। কুৱেশ্যনটো দিয়া আছে এক্স ইনটু টুৱাইচ এক্স প্লাছ থ্ৰী ইকুৱেল টু এক্স স্কুৱাৰ প্লাছ ওৱান। তো আমি এইটো সমাধান কৰিম, তো এইটো এনেকৈ কৰিলে এক্স ইনটু টু এক্স টু এক্স স্কুৱাৰ প্লাছ থ্ৰী ইনটু এক্স থ্ৰী এক্স ইকুৱেল টু এক্স স্কুৱাৰ প্লাছ ওৱান। তো টুৱাইচ এক্স স্কুৱাৰ প্লাছ থ্ৰী এক্স এইখিনি এফালে লৈ আহিম, ইয়াত প্লাছ আছে এফালে লৈ আহিলে মাইনাছ এক্স স্কুৱাৰ, ইয়াত প্লাছ আছে এফালে লৈ আহিলে মাইনাছ ওৱান ইকুৱেল টু জিৰ'। তো আমি কি পালোঁ এইটো টুৱাইচ এক্সৰ পৰা এক্স স্কুৱাৰ গ'লে এক্স স্কুৱাৰ প্লাছ থ্ৰী এক্স মাইনাছ ওৱান ইকুৱেল টু জিৰ'। তো আমি এইটো সমীকৰণটো পালোঁগৈ এক্স স্কুৱাৰ প্লাছ থ্ৰী এক্স মাইনাছ ওৱান ইকুৱেল টু জিৰ', এইটো আমি দীঘাত সমীকৰণ হয়নে নহয় চাব লাগিব। তো ছাইডত এনেকৈ লিখি ল'লোঁ এক্স স্কুৱাৰ প্লাছ বি এক্স প্লাছ চি ইকুৱেল টু জিৰ' ইজ নট ইকুৱেল টু জিৰ' এ বি চি বাস্তৱ সংখ্যা।
এ বি সি বাস্তব সংখ্যাত থাকবে মানে এ বি সি বিলংস টু সেট অফ রিয়েল নাম্বার। তো আমি চাম ইয়াত এ কিমান হব, ওয়ান হব কম্পেয়ার করলে, তারপর বি হব থ্রি আর সি মাইনাস ওয়ান। তো এ বি সি ভ্যালু আমি বাস্তব সংখ্যা পালো আর এ ইজ নট ইকুয়াল টু জিরো, স্যাটিসফাই হল। তো এটা আমি গতিকে দীঘার সমীকরণ হয় বলে আমি লিখব পাৰিম। তো দীঘার সমীকরণ, তো দীঘার সমীকরণ হয় বলে আমি লিখব পাৰিম। আমার নেক্সট কোয়েশন দিয়া আছে এক্স প্লাস টু হোল কিউব ইকুয়াল টু এক্স কিউব মাইনাস ফোর। তো এই কোয়ার আগে আমি জানি লাগবে এ প্লাস বি হোল কিউব ফর্মুলাটা কি হয়। ফর্মুলাটা আসলে আমার এ প্লাস বি হোল কিউব ইজ ইকুয়াল টু এ কিউব প্লাস থাইস এ স্কোয়ার বি প্লাস থাইস এ বি স্কোয়ার প্লাস বি কিউব। তো আমার এই করবলে হলে এক্স প্লাস টু হোল কিউব এবার লিখি লম এক্স কিউব মাইনাস ফোর। তো এ প্লাস বি হোল কিউব ফর্মুলা হতে এ কিউব আছে, সো আমার ইয়াত এক্স কিউব প্লাস থাইস এক্স স্কোয়ার বি, এর কম্পেয়ার করলে আমি এনেকে পাব থাইস এক্স স্কোয়ার বি প্লাস থাইস এ বি স্কোয়ার প্লাস বি কিউব ইকুয়াল টু এক্স কিউব মাইনাস ফোর। তো আমি কি পাম, এক্স কিউব প্লাস তিন দুগুণ ছয় সিক্স এক্স স্কোয়ার প্লাস টু স্কোয়ার মানে ফোর, ফোর ইন্টু থ্রি টুয়েলভ, টুয়েলভ এক্স প্লাস টু কিউব ইজ ইকুয়াল টু এইট। তো আমি এইকেইটাই ফালে বাওঁফালে লৈ আহিম মাইনাস এক্স কিউব, ইয়াৰ আগত প্লাছ আছে চ' এফাই আনিলে মাইনাছ হ'ব, ইয়াৰ আগত মাইনাছ আছে চ' এফাই আনিলে প্লাছ হ'ব ইকুৱেল টু জিৰ'। তো আমি চাম এক্স কিউব আৰু এক্স কিউব এইকেইটা আমি কেঞ্চেল যাব। তো এই কিমান পামগৈ ছিক্স এক্স স্কুৱাৰ প্লাছ টুৱেলভ এক্স প্লাছ আঠাইছ চাৰিয়ে বাৰ ইকুৱেল টু জিৰ'। চ' আমি ইয়াত ছিক্স কমন ল'ব পাৰিম, এক্স স্কুৱাৰ প্লাছ বাই ছিক্স প্লাস টু। আমি এইটো কেলে কৰিব পাৰিম, কাৰণ ছিক্সে যদি এই গোটেই ৰাশিটোক পূৰণ কৰোঁ আমি আগৰ ৰাশিটোৱে ঘূৰাই পাম, সেইকাৰণে আমি ছিক্স ইণ্টু এক্স স্কুৱাৰ ছিক্স এক্স স্কুৱাৰ প্লাছ ছিক্স ইণ্টু টু টুৱেলভ এক্স প্লাছ ছিক্স ইণ্টু টু টুৱেলভ আমি আগতেও ঘূৰাই পাম। চ' এক্স স্কুৱাৰ প্লাছ টুৱাই ছিক্স প্লাছ টু ইকুৱেল টু জিৰ' খেলেকে হল। তো আমি এতিয়া সমীকরণটা পালোগে এক্স স্কোয়ার প্লাস টুয়াইস এক্স প্লাস টু, এটা আমি দীঘার সমীকরণ হয় নয় আমি চাব পাৰিম। এক্স স্কোয়ার প্লাস বি এক্স প্লাস সি এই ফর্মত আসলে এ ইজ নট ইকুয়াল টু জিরো, এ বি সি বিলংস টু সেট অফ রিয়েল নাম্বার মানে এ বি সি বাস্তব সংখ্যা। তো আমার ইয়াত এ কিমান হব ওয়ান, বি কিমান হব টু, সি টু। আমার এ বি সি বাস্তব সংখ্যা আমি জানো ওয়ান ওয়ান টু এইটা বাস্তব সংখ্যা আর এ আমার জিরো নয়, আমার এ ভ্যালু ওয়ান আছে, আমার এ ভ্যালু আমি জিরো কেউ নপাও। তো এটা আমি এই দীঘার সমীকরণ বলে কব পাৰিম। সো বন্ধুসকল আজিলে ইমানে, আমি নেক্সট ভিডিওত ফোর পয়েন্ট ওয়ান এক্সারসাইজ আরম্ভ করব। থ্যাংক ইউ।